মই তাইৰ লগত প্ৰেম কৰিছিলো বে প্ৰেম এবাৰো নহয় দুবাৰ দুবাৰ তুমিতো মোক পাহৰিয়ে গৈছা আৰু তুমি কিয় মোৰ লগত এনেকুৱা কৰিলা মই অকল তোমাৰ হওঁ যদি তোমাৰ তুমি হবানে মোৰ চকুতে বাগৰে উঠৰে কথাবোৰ কিমান ভাল পাইছিলোঁ তোমাক কিমান মৰম কৰিছিলোঁ এভৰি মোমেণ্ট আই ৱাজ ৱেইটিং ফৰ আ ছিংগল কল ফ্ৰম ইউ কিন্তু না তুমি সেইটো নকৰিলা তুমি কৰিছিলা বুকুৰ মাজত জ্বলে কলি যাৰ সোণ মনৰ আকাশৰে তুমি মোৰ জোন তুমি হবানে মোৰ